বগীবিল দলঙৰ এয়া কি ধুনীয়া সৌন্দৰ্যৰ মাজত। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই আনাদাৰ ব্লগ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি ব্লগটো ঘৰৰ পৰা ষ্টাৰ্ট কৰিলোঁ। যোৱাকালি দেৰিকৈ আহিলোঁ আৰু বেলেগ ব্লগ নকৰিলোঁ। আজি ৰেষ্ট ল'ম বুলি ভাবিছিলোঁ, কিন্তু ৰাতিপুৱা উঠিয়ে ভাইটি ক'লে আজি বগীবিল যাব আৰু ধেমাজি যাব। তো ব্লগটো চাই থাকক, আজি ধামাকা হ'ব। আৰু মই কাৰ তাৰ আহিছোঁ, ক'ত আহিছোঁ সকলো আপোনালোকক জনাম বুলি কৈছিলোঁ। মই আহিছোঁ মোৰ মাৰ মাহীয়েকৰ ছোৱালী, মানে মোৰ মাহী, আৰু মোৰ লগত আছে মাহী। এতিয়া মাহী খোৱালে ব্ৰেকফাষ্ট কৰিলোঁ, এতিয়া ভাইটিৰ লগত গৈ আছোঁ। এই আমি যাওঁ, উঠা উঠা, তুমি শুই থাকা থাকা, হা আহি লগ পাম, আহি লগ পাম। যাওঁ, এতিয়া লগ পাই আছোঁ আপোনালোকৰ ৰাস্তাত পৰা ওলালোঁ, আপোনালোকৰ ৰাস্তাত লগ পাই আছোঁ। আৰু ৰাস্তাৰ গোটেইখিনি বহুত দূৰ যাব, অঁ বহুত দূৰ যাব আছে, দেৰি নকৰোঁ, এইখনে লৈ যাম, ব্লগ আৰম্ভ কৰোঁ। অসম তথা ভাৰতবৰ্ষখন কৃষি প্ৰধান দেশ যদিও অসমৰ প্ৰধান খেতি যদিও ধান হয়, ডিব্ৰুগড়ৰ ইয়াত চাহপাতৰ খেতি প্ৰচুৰ পৰিমাণে কৰা হয়, কিয়নো ইয়াৰ মাটিসমূহ ওখ আৰু ধানতকৈ চাহপাতত বেছি লাভৱান হোৱা দেখা যায়। আৰু ভাৰতবৰ্ষৰ 70% চাহপাত অসমৰ পৰা যায়, আৰু অসমৰ টোটেল চাহপাতৰ 80% চাহপাত এই ডিব্ৰুগড়ৰ পৰা যোৱা যায়। আৰু ডিব্ৰুগড়ৰ মই জনাত এখন চাহ বাগানত 1 কেজি চাহপাতত 1 কোটি টকালৈকে দাম গৈছিল। এইটো ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰ, ইয়াৰ ভিতৰ ভাগ চাবলৈ সঁচাই বহুত ভাল লাগে। আজি ইয়াত নোসোমাওঁ বাৰু, যিহেতু আমি দূৰলৈ যাব লাগিব। এদিন আনিম আপোনালোককো, এইটো দৰ্শন কৰাই লৈ যাম যদি সময় সুবিধা মিলে। আৰু সঁচাই মই আহি পাইছোঁ ইয়াতে, বহুত ভাল লাগে। বগীবিল দলং পাই গ'লোঁ, এতিয়া ইয়াত আৰু নৰখোঁ, আহি কেনে ইয়াত ৰখিম, ৰখি কেনে ইয়াৰ গোটেইখিনি সৌন্দৰ্য আপোনালোকক দেখাম। ইয়াৰে ৰাইট ছাইডৰ ৰাস্তা দুটি গ'লে অৰুণাচল প্ৰদেশ পায়, আৰু আমি লেফ্ট ছাইডেদি যাম, এইপিনেদি ধেমাজিটো ঢকুৱাখানা আমি গৈ ওলাম। এয়া পাই গ'লোঁ ধেমাজি টাউন। ডিব্ৰুগড়ৰ দৰে ইয়াত পূজা নাই যদিও দুই এখন ৰাস্তা কিনাৰতে পূজা আছে, সেইকেইখনকে এনেই চাই গ'লোঁ। আৰু বৰদলনি দূৰ আছে নেকি? আৰু গম নাপাওঁ, গোটেই ৰাস্তাখিনি ভালদৰে ইও চিনি নাপায়, বা নেটতো মানে চালোঁ যদিও কিবা ভুল দেখাই আছে, গৰম লাগিছে। চাই থাকিব ভিডিঅ'টো। এই দলংখন আছে যে, দলংখন আছে যে, সেইটোৱে নেকি? এই দলংখন যে আছে, এইটো ডাইৰেক্ট যাব পাৰিব। মানে আপোনাৰ নাম? মোৰ নাম দীপল দামোদৰ দাস, মোৰ বৰদলনি আন্তি গাঁও। ঠিক আছে, লগ পাই ভাল লাগিল। ঢকুৱাখানা পাম, আৰু ঢকুৱাখানা পোৱাৰ আগতে ইয়াত এখন দুৰ্গা পূজা দেখিলোঁ। এইখন দেৱালয় হয়, অতি বহুত পুৰণি দেৱালয়, 1722 চনতে স্থাপন কৰা আছিল। ইয়াত বলি বিধান চলা হয়, ইয়াত বহুত মাহাত্ম থকা বুলি কৈছে। আমাক ইয়াত সোমাব দিয়াই নাছিল, কিন্তু আমি বাইপাছ যাম বুলি কোৱাই সোমাব দিলে। ফাইনেলি পাই গ'লোঁ ঢকুৱাখানা। ঢকুৱাখানাৰ পৰা চিধাকৈ প্ৰায় 35 কিলোমিটাৰমান গ'লে মাজুলী পাই যায় বুলি কৈছে।
পাই গলো ঢকুয়াখানা এতিয়া অলপমান মুখটো ফুৰি লওঁ 11টা বাজি সাড়ে আঠটাতে হ'ব তাকে দাম কৰি এতিয়া চিকনা হৈ আছে বহুত চিকনা হৈ আছে কাক বা লক কৰি আজি গম নাই আৰু লক কাট কৰিব আজি লকটো ল'ব লাগে চব জেগাৰে আজি মই টাইম দিব নোৱাৰিম আপোনাক গৈ ডিব্ৰুগড়ৰ পৰা তিনি ঘণ্টাৰ বাদ ডিব্ৰুগড়ত ইমান ধুনীয়া ধুনীয়া পূজা তাৰপিছতো ডিব্ৰুগড়ৰ পৰা এই ঢকুৱাখানা লৈ আহিছোঁ কি আছোঁ অলপমান ফ্ৰেছ হৈ ল'লোঁ আৰু কিবা কিবি ল'লে ইয়াৰ ফ্ৰেণ্ড আহি আছে দুজন ফ্ৰেণ্ডক লগ কৰিব ইয়াৰ কিবা কাম আছে তাৰমানে নতুনকৈ জব পাইছে জবৰ পাৰ্টিও দিব এতিয়া মেডিকেলত কৰি আছে মানে ই কিহৰ কথা 19ৰ পৰা তাৰমানে যিমানখিনি ক'ভিড পেচেণ্ট আছে তেওঁলোকে চাই আছে আচ্ছা আচ্ছা সেইটো দিব লাগিব ইমানখিনি টাইমত আমি তাৰমানে ঘৰত শুই আছিলোঁ কিন্তু সিহঁতে আৰু গোটেই টীমটো লগ লাগি কৰি আছে কভিডিটো কৰি আছে আজি ঢকুৱাখানা আহিলোঁ এনেই অলপমান ফুৰিম বুলি বা মোৰ দেখা নাই ধেমাজি আৰু ৰিটাৰ্ণ হ'ম আমি আৰু বহুতো যাবলৈ আছে ৰাস্তাটো ইমান ঘণ্টা লাগি গ'ল আমাৰ বাইক আমি ৰখাও নাই ফটো আমি ভালকৈ ৰখাও নাই ডাইৰেক্ট আহিছোঁ ডিব্ৰুগড়ৰ পৰা ডাইৰেক্ট ইয়াত যেতিয়া চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰক নতুন বহুত ধুনীয়া ধুনীয়া ধামাকাদাৰ ভ্লগ পাব আৰু আপোনালোকে বহুত ইচ্ছা আছে আৰু ইয়াক ছাপোৰ্ট কৰক লগত আগবাঢ়ি মন যায় খানাতে আছোঁ এতিয়া এখন ধাবাত সোমালোঁ মানে ধাবাত ইয়াত কিবা অলপমান খাই লওঁ আৰু দুজন ফ্ৰেণ্ড আহিছে লগত লগ পালোঁ নিজে ইয়াতে আছোঁ নামচিং ধাবা মই দেখাই দিছোঁ ধাবাখন অলপ এইখন নামচিং ধাবা শুনিছোঁ ভাল বোলে চাই লওঁ ভিতৰত গৈ প্লেচটো এনেই ভালেই লাগিছে গোটেইখিনি ইয়াত ভিতৰৰ পিনে গ'ল পুৰা ট্ৰেডিশ্যনেল টাইপ দিছে ভাল লাগিছে ভিতৰৰ পিনেও ধুনীয়া এনেই অলপমান বনাইছোঁ এইটো মানে ভাইটি ফ্ৰেণ্ড হয় আৰু আছে বহুত ভোক লাগিছে আমাৰ খানা আহি গ'ল আৰু খাই লওঁ জলদি ইয়াতে আহিছিলোঁ নামচিং ধাবা খানাটো ধুনীয়া লাগিলে ওলালোঁ আৰু এতিয়া মোৰ লগত আছে মোৰ ফ্ৰেণ্ড লখিমপুৰৰ ৰূপম আৰু ঢকুৱাখানাৰ বনশ্ৰী মই তেওঁলোকৰ লগত আপোনালোক চিনাকি কৰাই দিওঁ মোৰ লগত আছে ফ্ৰেণ্ডছ ঘৰটো আহি আছে এইটো এওঁ বনশ্ৰী আৰু লখিমপুৰৰ ৰূপম আৰু এওঁটো চিনি পাইছেই কিন্তু মই ভাল লাগিল তোমালোকক ভাল লাগিলে এনেকুৱা লগা নাই যে আজি প্ৰথম লগ পাইছোঁ কিন্তু বহুত দিন আগৰ পৰা চিনাকি লাগি আছে থেংক তোমাকো লগ পাই ভাল লাগিলে যে তুমি যে আমাৰ এইখন জেগাত যে আহি যে ওলালাহি তাৰ কাৰণে বহুত বহুত ধন্যবাদ ঠিক আছে লগতে সকলোকে মানে যোৱাৰ শুভেচ্ছা থাকিলে আৰু তুমি আৰু য'ত য'ত ঘূৰিবলৈ মন আছে এজনে খালি ক'লেই হ'ল দেই ৰাইট এজনে ক'লেই হ'ল আমি খালি ঘূৰাই থাকিম আমি ঘূৰাব লাগে ঠিক আছে থেংক ইউ সঁচাই বহুত ভাল লাগিলে আজি এনেকুৱাকৈ এতিয়া এওঁলোকক বিদায় দি কিনে আমি আচলতে বিদায় মানে আজিৰ কাৰণে বিদায় দিয়ে আকৌ আহি আছোঁ লগ পাম হয়তো আমি গৈ আছোঁ এওঁৰ জেগাত যদি এওঁ যদি বিচাৰে ঠিক আছে তে কি বস্তু কি হৈছে আছোঁ মাছখোৱা ধেমাজি মাছখোৱা চাৰিআলি ইয়াত দুৰ্গা পূজা চলি আছে এওঁলোকক ইয়াতে বিদায় দিম বিদায় দি কিনে আমি বেগটো ডিব্ৰুগড় যাব লাগিব ডিব্ৰুগড় যাই পেলাই কমেও 2-3 ঘণ্টা লাগিব বেছি দেৰি নকৰোঁ ইয়াত আৰু পূজা বিশেষ নাচাওঁ ডিব্ৰুগড়ত পূজা চাব লাগিব চাই থাকোঁ ভিডিঅ'টো
আমিও পেট পূজা করল আর আমার এইখানেরও ইয়ার বসন্তীর পেট পূজা করল ডিব্রুগড়। তো চাই থাকক আর ডাইরেক্ট লগ পাম ডিব্রুগড়ত আর রাস্তাতো লগ পাই আছো বারো। ঠিক আছে দিয়ক, রাস্তা ভুল হয়ে গেছিল, এটা আর দাদাজনক সুধি আর রাস্তাটো ল। উপস্থিত হলো বগীবিল দলং, সেয়া চাওক মোৰ চাৰিওফালে বগীবিল দলঙৰ সৌন্দৰ্য। টাইমত ইয়াত ৰখা নহ'ল, কিন্তু এতিয়াও মানে কি আন্ধাৰ হ'ব হৈছে বেছি টাইম ইয়াত নৰখোঁ। বগীবিল দলঙৰ আপোনালোকে অলপমান সৌন্দৰ্য উপভোগ কৰি লওক। সূৰ্যদেৱতা অস্ত গ'লে, সূৰ্যদেৱতা অস্ত যোৱাৰ পিছত বগীবিল দলঙৰ এয়া কি ধুনীয়া সৌন্দৰ্যৰ মাজত যদি হেৰিৰ লগত ইয়াতে থাকিব পাৰিলোঁ হয় কি মজা লাগিলে হয়, কিন্তু কি কৰিব কপালত নাই। যদি ভিডিঅ'টো চাই আছা ক'ৰবাৰ পৰা হ'লেও তেনেহ'লে আহিম দা একদিন না কি কওঁ ভৱিষ্যতে। চাওকচোন গাইজ কি ধুনীয়া বগীবিল দলঙৰ চাৰিও চাইডে থকা সৌন্দৰ্য। ইয়াত গাড়ী ইয়াত পাৰ হোৱাটো ঠিক গতিনে যোৱা স্পীডত গাড়ী আহি থাকে, পাৰ হ'বলৈও অলপমান চাই চিতি পাৰ হ'ব লাগিব। আৰু এইটো চাইডেও অলপমান দেখাই দিওঁ আপোনালোকক, এইটো চাইডেও ছেম ধুনীয়া পূৰা এতিয়া বৰ্তমান বালিচৰ পৰি আছে আৰু সেয়া পূৰা গাড়ী চলাই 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 পূৰা অৱস্থা নহয়, চুলি তুলি পূৰা পূৰা ঘামি গৈছোঁ আৰু বালি বালি হৈ গৈছে ৰাস্তাৰ মাজত, কিন্তু এক্সপিৰিয়েঞ্চ তামাম সঁচা বহুত ভাল লাগিল। ইয়াক থেংকছ দিছোঁ ইমান ব্যস্ততাৰ মাজতো এইখিনি দেখাবৰ কাৰণে লৈ আহিলে। আহিম আৰু এদিন চাওঁ ইয়ালৈকে আহোঁ নেকি, ঠিক আছে অলপমান চাই লওক তাৰপিছত আমি আকৌ গৈ আছোঁ। চাওক এইটো চাইডে কি ধুনীয়া বৰ্তমান বালিচৰ পৰি আছে আৰু বাৰিষা টাইমত পূৰা এই গোটেইখিনি পূৰা ভৰি থাকে পানীৰে। বৰ্তমান টাইমত খৰাং পৰিলে যিহেতু বালিচৰ পৰিলে আৰু কেইবছৰমান চৰি কেইদিনমান পিছত হয়তো ইয়াৰ চাপৰি চাপৰি পিকনিক খাব আহিব। আপোনালোকে যিমানখিনি দেখে নেদেখালৈকে পূৰা এই বগীবিল দলঙৰ ব্ৰহ্মপুত্ৰ নদীটোৰ পাৰটোৱে এইটো সেইটো পাৰ ন দুটা লাল ইয়াত দুটা পাৰ ন, তো এই ব্ৰহ্মপুত্ৰ নদীটো চাওক কিমান বিশাল নেদেখালৈকে পূৰা এই সেইপিনে এটা পাৰ আছে আৰু এইপিনে এটা পাৰ আছে তাৰপিছত সেইপিনৰ পৰা আহি আছে। তো দলংখন চাওক কিমান দীঘল, বাপে 10 মিনিটমান বাইকেৰে গৈ থাকিলে 10 মিনিটমান লাগে। সূৰ্যদেৱতাও গ'লে এইপিনে চন্দ্ৰ ওলাইছে, চাওক বেছি দেৰি নকৰি আমি যাই থাকোঁ। আবেলি রে রোদালি ধীরে ধীরে হেরাই যায়, আবেলি রোদালি ফাইনেলি আহি পালোঁ ৰুম আৰু এতিয়া অলপমান গা পা ধুই ফ্ৰেছ হৈ লওঁ। বহুত ধূলি বালি লাগিছে গাটো আৰু পূৰা গৰম লাগিছে, গা পা ধুই আৰু পূজা চাব যাব আছে। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, দীঘলীয়া হ'লে ইতিমধ্যে। তো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্টত জনাব কেনেকুৱা লাগিলে। চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। লগ পাম এটা নতুন ভিডিঅ' নতুন ঠাইৰ লগত আৰু দেখাব চেষ্টা কৰিম ডিব্ৰুগড়ৰ ধুনীয়া ধুনীয়া সৌন্দৰ্য। নাও ফৰ বাই, চি ইউ এগেইন, চি ইউ এগেইন।
লগ পাই কেনে বহুত ফ্রি মাইন্ডৰ ছোৱালী হয় বহুত ভাল পালে লাইক কৰিব ইয়াতে কৰো নে এন্ডিংটো অলপমান দেখাম বাৰু ফৰ বাই দিবা হা নতুন ভিডিঅ'ৰ লগত নাও ফৰ বাই।